হেল্ল' এভৰিৱান, সকলোৱে ভালে আছেনে? আজি মই দুষাৰি কবিতা লিখিলোঁ, এবাৰ শুনকচোন। আৰু অজানিতে যদি কিবা মোৰ ভুল হ'ল তেন্তে মোক ক্ষমা কৰি দিব। মোৰ মন নদীৰ সোঁতৰ দৰে ঢৌৱে ঢৌৱে যায় বৈ, যেন এজাক পছুৱা বতাহ পলকতে মোক নিয়ে উৰুৱাই। ৰাতিপুৱাৰ দোক মুকলিতে মোৰ মন হৈ পৰে এপাহ গোলাপ ফুলৰ দৰে ফুলিয়া। যেতিয়া হৈ আহে এন্ধাৰ তেতিয়া হৈ পৰে মোৰ মন এজাক চৰাইৰ দৰে উৰণীয়া। উৰি উৰি মোৰ মন যায় দূৰ দূৰণিলৈ, মোৰ মনে আজি একোকেই নুবুজে, কেৱল পখিলাৰ দৰে উৰি ফুৰিব খোজে। মোৰ মন নদীৰ সোঁতৰ দৰে ঢৌৱে ঢৌৱে যায় বৈ। কেনেকুৱা পালে বাৰু জনাব দেই, নিজেই লিখিছোঁ মই। যদি চাই ভাল লাগিলে তেনে মোৰ চেনেলটো লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব। একেবাৰে নাপাহৰিব, ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি থৈ দিব।